मोर नाम मिस रेजमिन आंसारी मैं दुबागुरी मॉडर्न इंग्लिश स्कूल हाई सेकेंड एस एस एल सीत फार्ष्ट डिविशन उत्तीर्ण स्कूल तेरह शतांश उत्तीर्ण आज आमार शिकारत शिक्षक शिक्षय बहुत सहयोगिता जेतिया क्या डाउट आछिल शिक्षक शिक्षय बहुत धुनिया के बुझा दी घर गई बुझा दी बेके आनाउल सर अजीजुल हक सर आमाक सहयोगिता करिछे आमार शिकारत शिक्षक शिक्षय और मा देवता बहुत सहयोगिता करिछिल लगते आमार स्कूलर शिक्षक शिक्षय तथा आमार आर्थिक अवस्था इमान भाल नहय तो आरु भाल रिजल्ट करिब पर नाय आशा करिछिल आरु अलप भाल हब केनेकुवा लागिछे सकलो आनन्द उल्लास बहुत भाल लागिछे যেহেতু 100 শতাংশ উত্তীর্ণ হার বিদ্যালয়ত কেনেকুৱা লাগিছে ভাল লাগিছে বহুত ভাল লাগিছে আমাৰ বিদ্যালয়খনৰ পৰা এই বছৰ আমাৰ 17 জন ছাত্ৰ-ছাত্ৰী অৱতীৰ্ণ হৈছিলে তাৰ পৰা আমি মাশাআল্লাহ 12 জনে ফার্স্ট ডিভিজন পাইছো আৰু বাদ বাকি আমাৰ 5 জনে সেকেন্ড ডিভিজন পাইছে আমাৰ বিদ্যালয়খনত আজিৰ দিনত থার্ড ডিভিজন বা অনুত্তীৰ্ণ কোনো ছাত্ৰ-ছাত্ৰী নাই প্ৰতিজন ছাত্ৰ-ছাত্ৰী দুটা তিনিটা সাবজেক্টত লেটাৰ মার্ক পাইছে আমার বহুত ভাল লাগিছে আজি জি আমার বিদ্যালয়খনৰ পৰা পঢ়ি যোৱা বা অন্য বিদ্যালয়খনৰ পৰা পঢ়ি যোৱা বহু সংখ্যক ভাল ভালেমান ছাত্ৰ-ছাত্ৰী আৰ্থিকভাৱে জৰুলা হোৱাৰ বাবে এটা হাই স্কুল শিক্ষান্ত পৰীক্ষাত ভাল ৰিজাল্ট ফলাফল পোৱাৰ পিছতো হায়াৰ ছেকেণ্ডাৰীত এটা ভাল ৰিজাল্ট কৰিব নোৱাৰা সেইখিনিৰে আমি সেইখিনি কথা আমাৰ আগত ৰাখি আমি এইবাৰ একদম খুব নিম্নমানৰ পিছত আমি হায়াৰ ছেকেণ্ডাৰীৰ কলা শাখাত আমি এডমিশ্যনখিনি ল'ম বুলি ভাবি আছোঁ আৰু আমাৰ এডমিশ্যনখিনিৰ লোৱাৰ সময়ত আমি দুই তিনিটা ফেচিলিটিছ আমাৰ স্কুলৰ সুবিধাসমূহ দিছে যিসকল ছাত্ৰ ছাত্ৰী আমাৰ 75% নম্বৰ পাইছে ষ্টাৰ মাৰ্ক পাইছে তেখেতসকলক আমি স্কুলে স্কুল কমিটিয়ে স্কুলখনে সম্পূৰ্ণ বিনামূলীয়াকে হায়াৰ ছেকেণ্ডেৰীটো পঢ়াই দিব বুলি সিদ্ধান্ত লৈছোঁ আমাৰ ছাৰ বাইদেউসকলে আমি ইয়াত খুব কষ্টৰে কাম কৰোঁ আমাৰ ইয়াত এনেকুৱা বহুত ছাত্ৰ আছে যিসকল ছাত্ৰ ছাত্ৰীয়ে আৰ্থিক অৱস্থা অতিকৈ জৰুলা সেইসকল ছাত্ৰ ছাত্ৰীক আমি বিনামূলীয়াভাৱে পঢ়াওঁ আমি কিছুমান ৰিমিডিয়েল ক্লাছৰ ব্যৱস্থাও ইয়াত আছে আৰু যিসকল ছাত্ৰ ছাত্ৰীয়ে ধৰি লওক অৱতীৰ্ণ কৰিব পৰা কিছুমান ব্যতিক্ৰমো পোৱা যায় সেইসকল ছাত্ৰ ছাত্ৰীক আমি বিশেষভাৱে ঘৰত গৈ দেখুৱাওঁ পঢ়োঁ से लेकर बिजनेस पर्सनल से लेकर होम हर जरूरत को मिलेगा लोन तो हुआ ना यही सही लोन।